নমস্কাৰ। ইতিপূৰ্বে আকাশবাণী ডিব্ৰুগড় কেন্দ্ৰত প্ৰচাৰিত মোৰ এই কবিতাকেইটি গাবলৈ লৈছোঁ। প্ৰথম কবিতাৰ শিৰোনাম সপোনিময় নিৰুপায়। সপোনিময় সুচতুৰময় মৃত্যুৰ কৰুণ পৰিণতি নাজানি শতঘাত প্ৰতিঘাতত পৈণত পেখি মোৰ এশৰে ভিতৰত এক হৈ অসহ্য যন্ত্ৰণাত দহি পুৰি জ্বলি জ্বলি জীয়াই আছো মই। বিগত দিনৰ স্মৃতিয়ে চকুত চাবুক মাৰে, কলিজা বিষায়, নিৰ্গত হয় তেজৰ বন্যা, গৰম তেজৰ জীয়া মানুহৰ। তথাপি মই বাহিৰত শান্ত শিষ্ট কুট কৌশলীময় কৌৰৱৰ মন্ত্ৰণাত। মই যে কূটনীতিৰ মাজত জীয়াই আছো আৰু থাকিবই লাগিব, কোনে নহলে প্ৰতিশোধ লব ভাতৃবধৰ। পাপ যদি হয় হোক আজন্ম ভগিম, মৃত্যুৰ পিছত নৰক পালে তাতো শান্তি পাম, কিন্তু ভাতৃঘাতকক কেনেকৈ শুদাই এৰিম। কেৱল যেন মোৰ কুট কৌশল হয় অবিনাশী, কৌৰৱবধৰ গুপ্ত ব্ৰহ্ম অস্ত্ৰ। তাৰ আগতে যেন মোৰ মৃত্যু নহয়, ইমান সোনকালে মৃত্যু মোৰ কাম্য নহয়। ক্ষতবিক্ষত আঘাতৰ টুকুৰা বহনকাৰী সপোনি মই, ধৰ্মৰ পূজাৰী পাণ্ডৱৰ গুপ্ত সহায়ক। তোমালোকে মোক কিয় চিনা নাই, কিয় মোক মিছাতে কৰিছা দোষাৰোপ। মোৰ যি ৰূপ দেখিছা এয়া সঁচা ৰূপ নহয়, এয়া মোৰ ভিন্ন ৰূপ ধৰ্ম ৰক্ষাৰ, প্ৰতাৰিত পথেৰে নি প্ৰায়শ্চিত্ত কৰাৰ। তোমালোকে মোক কিয় ভুল বুজিছা। পাখাত মই জিকা নাই, জিকিছিল ধৰ্ম। হয়তো ধৰ্ম ৰক্ষা ইতিহাসৰ প্ৰথম পৰ্ব। ইয়াৰ প্ৰধান সহায়ক নাৰায়ণ, যাৰ অনুগ্ৰহত মই বিপুল জ্ঞান ভাণ্ডাৰী। সেই কথা জানো মই, অন্তত মোৰ মৃত্যুৰ আগমুহূৰ্তলৈকে তাকেই কম। কৌৰৱৰ মই মন্ত্ৰণাদাতা কুৰুক্ষেত্ৰৰ, যুদ্ধ মোৰ কাম্য গৌৰৱ ধ্বংসৰ বিজয়ৰ নহয়। শত সহস্ৰ চলনাৰে প্ৰতিশোধৰ দামানৰে ক্ষুধাটোৰ মই এটি মাত্ৰ বাতৰিৰ কৌৰৱ কুল নিধন হো। শক্তিৰ গৌৰৱত অন্ধ যাৰ বিবেক, ক্ষমতাৰ কঠোৰ যাৰ হৃদয়। আজিৰ দুৰ্যোধনক তোমালোকে চিনিছানে, যাৰ হিম শীতল স্পৰ্শত আবদ্ধ পঞ্চপাণ্ডৱ নহয় বিশ্বজগত। প্ৰতাৰিত অত্যাচাৰিতা নিষ্পেষিতা ধৰিত্ৰী, ৰাইজ সাৱধান, এই দুৰ্যোধন কম নহয়, দুৰ্যোধনৰেই প্ৰেতাত্মা। মই জানো তোমালোকক নকৈ দোহাৰিব নেলাগে, ইতিমধ্যে তোমালোকে জীয়াতো ভুগিছা। বনবাসৰ সলনি কাৰাবাসো খাটিছা, বিচাৰি ন্যায্য অধিকাৰ। কুৰুক্ষেত্ৰৰ যুদ্ধ আৰম্ভ হৈছে নিশ্চিত মই। এতিয়াৰ দুৰ্যোধনে সপোনিৰ মন্ত্ৰণা নুশুনে, তেনেহলে এতিয়া উপায় কত, উপায় কত। নিৰুপায় সপোনিময় নিৰুপায়। দ্বিতীয় কবিতাটোৰ শিৰোনাম হৈছে মাতৃৰ করুণ বিননি। বাচামোৰ দুখনি মাতৃ প্ৰাণৰ পুতাই, এমুঠি বস্ত্ৰ এমুঠি অন্ন এডোখৰ বস্ত্ৰ, ন্যায্য প্ৰাপ্তিৰ বাবেই সিহঁতৰ বিৰুদ্ধে অস্ত্ৰ ধৰি অসমীয়াৰ জয় গান গাই নিজকে ধৰিত্ৰীৰে বুকুত কৰিলা বিলীন। বাচামোৰ আছা নে কি শুই তুমি, অসমীৰ চামনি কলাত চিৰে সেউচী প্ৰতীক হৈ। প্ৰতিজন অসমীয়াৰ দ্বাৰে দ্বাৰে ফুচফুচাই গাই ফুৰিছা বিপ্লৱৰ বৰ্ণিমান গান। বাচামোৰ যত জীৱনে মৃত্যুই কৰিছে একাকাৰ তোমাক, তোমাৰ চিন্তাত মোৰ দিনত ভাত ৰাতি টোপনি নাই। তথাপি জানিবা শুন, মই বহু গৌৰৱিত, মই বহু সুখেৰে আছো। বাচামোৰ মৰ্মে মৰ্মে অনুভূত আমি, তুমি শিকলা আমাৰ প্ৰাণত বিপ্লৱৰ অনিৰ্বাণ বাণ। বাচামোৰ জানা শুন, বৰ্তমান তোমাৰ প্ৰতিচ্ছবিত লগ পাওঁ তোমাৰ আদৰ্শৰ যাত্ৰী, চলন্ত গতিৰে অগ্ৰগামী অনুজ শতক। বাচামোৰ তোমাৰে শপত সঁচাই কৈছো,
মাতৃভূমিৰ বাবে সিহঁতৰ জীৱন মৰণ পণ আৰু তোমাৰ প্ৰতি শ্ৰদ্ধা দেখি সিহঁতৰ মাজত পাওঁ তোমাৰ জীৱন্ত ৰূপ। বাচ্ছা মোৰ, তুমি আহিবানে দুনাই, পায়ো হেৰুৱাই নোপোৱাটোক পোৱাৰ প্ৰতীক্ষাত, আশাত বন্দী হৈ দহি পুৰি জ্বলি জ্বলি জীয়াই আছো মই। তৃতীয় কবিতাটোৰ শিৰোনাম শাশ্বত। এজাক নিৰ্মুখী উন্মুক্ত ধুমুহা আহিব চিৰে, বহুদিন ৰ'দত শুকাই বৰষুণত তিতি শিল হৈ থকা মেঘবোৰ দৌৰিছে, ঠিক চলন্ত ৰেলগাড়ীৰ দৰে। সেয়ে এজাক নিৰ্মুখী উন্মুক্ত ধুমুহা আহিব অচিৰে। ধন্যবাদ।